হাতত পুত্ৰৰ ফটো লৈ এগৰাকী মাতৃয়ে কান্দুল। ফাকুৱা খেলিবলৈ গৈ উভতি নাহিল নবছৰীয়া সন্তান। মঙলবাৰৰ পৰা কলিয়াবৰৰ ভৰি ধোৱাৰ পৰা নিৰুদ্দেশ হৈ আছে ধনু বৰ্মন নামৰ নবছৰীয়া শিশুটি। দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ধনু বৰ্মনে সমনীয়াৰ সৈতে ফাকুৱা খেলিবলৈ ওলাই গৈ ঘৰলৈ আৰু উভতি অহা নাই। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰিছে যদিও এই পৰ্যন্ত কোনো সন্ধান পোৱা নাই শিশুটিৰ। ঘটনা সন্দৰ্ভত উলুৱনি আৰক্ষীৰ কাষ চাপিছে এতিয়া দুৰ্ভগীয়া পৰিয়ালটোৱে। বিগত চাৰিদিনে কণমানি পুত্ৰ সন্তানৰ কোনো সম্ভেদ নোপোৱাত হিয়া ঢাকুৰি কান্দিছে মাতৃয়ে। অনুমানিক বয়সটো 9 বছৰ বা 10 বছৰমান হ'ব। যোৱা 26 তাৰিখে ফাকুৱা খেলিম বুলি ঘৰৰ পৰা ওলাই গৈছিল। আজি প্ৰায় 3 দিনে হ'ল ল'ৰাটো সন্তানহীন হৈ আছে। ইফালে বাক্সাৰ মটঙাত সন্ধানহীন হৈ আছে দুই কিশোৰ। 24 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে মটঙাৰ স্বপন বাবু বড়ো আৰু গোপালকৃষ্ণ বসুমতাৰী নামৰ কিশোৰ দুটি। সন্ধানহীন স্বপন বাবু বড়োৱে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ লগতে গোপালকৃষ্ণ বড়ো অষ্টমমান শ্ৰেণীৰ ছাত্ৰ। ইতিমধ্যে পৰিয়ালে স্থানীয় আনন্দবজাৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে কোনোধৰণৰ সন্ধান পোৱা নাই কিশোৰ দুটিৰ। সন্তানৰ নিৰুদ্দেশত কান্দি কান্দি এতিয়া ভাগি পৰিছে মাতৃ। ক'ত গ'ল দুই কিশোৰ তাকে লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ হাল বাগান মহকুমাত। কোনো সদাশয় লোকে যদি কিশোৰ দুটিৰ সন্ধান লাভ কৰে 600-380-6933 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালে। 26 তাৰিখ কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু বাক্সাৰ পৰা মনোহৰ ৰাজবংশী। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।